So hello everybody and welcome to today's video. আজি ভিডিওটো আমি কৰিম actually মই কৰিম তো আজি ভিডিওটো হ'ব actually how to install or how to change your accelerator cable on your KTM. So মই actually মন কৰিলো এই কাৰণে কাৰণ মই actually কেদিনমান বহুত দিনৰ পৰা মন কৰি আছো মই এক্সেল দিনে দিনে মানে ডে বাই ডে টান হৈ গৈ আছে মানে প্লে কৰিলে এণ্ড আজি সাৰপ্ৰাইজিংলি মই মন কৰিলো কি কিবা হল তাৰ মানে এনেকে ওয়্যাৰ জ্বলি যোৱা নিচিনা হৈ আছিল তো মই ভাবিলো হয় কি বস্তুটো এটা বুলি দেন চেক কৰিলো এডাল মোৰ এক্সেলৰ কেবল হয় তো বেসিক্যালি মই এক্সেলৰ কেবলডাল এডাল একচুয়ালি মই যেনে মোৰ কি ভিডিও ডঙৰ ভিডিও কিটা চাইছা তো তাহাতি হয়তো জানা আৰু মই কোৱা নাই একচুয়ালি ভিডিওটো কোৱা নাছিলো নেকি তো তেতিয়া একচুয়ালি মই এক্সেল কেবল অলপ জাম হোৱাৰ কাৰণে ফৰ ইনশ্যোৰ মই তেজুত লৈ লৈছিলো তো একচুয়ালি মই পেকেটটো খুলিলো আজি তো এইটো আছিলে ফৰ KTM RC200 আৰু 250cc কাৰণে বুলি সো দিস ইজ দ্য প্ৰডাক্ট তো বস্তুটো এতিয়া মই ফাৰ্স্ট টাইম এক্সপেৰিয়েন্স কৰিম তো লগাই চাও ধাম লগা কিয় এটা 10টা বাজিলে তো মই অলপ 11 to 11:30 মই বেলেগ কামত ওলাই যাব আছে তো উইদাউট এনি ফাৰ্ডাৰ ভিডিও কামটো ষ্টাৰ্ট কৰি দিও তো ফাৰ্স্টে মই একচুয়ালি কি কৰিম এইটোতো ঢিলা কৰিমেই তো ইয়াৰ যোনটো নট আছে এইটো কিন্তু ইয়াৰ ভিতৰত যোনটো এক্সেল কেবলডাল টান খাই আছে তো হেতু উলিয়াব কাৰণে হয়তো এইটো খুলিম তো ইয়াৰ নটটো একচুয়ালি ইয়াত আছে এইটো ইয়াৰ নটটো তো এইটো খুলিম দেন ইফালে এটা আছে দুটা খুলি কিনে বস্তু উলিয়াই তাতে এইটো ভৰাই লম সো ফাৰ্স্ট এণ্ড ফৰমষ্ট যোনে নতুন হয় মও নতুন হয় তো এইকেইটা খুলি চাও কি হয় তো যদি হয় তো এইকেইটা খুলিবা সো ৰাইট নাও মই এইকেইটা খুলো দেন কামটো আগবঢ়াই দিও ওকে লেটস সি এটা গোল and second goal so let's see okay so second তো এই ইয়াত আছে যোনটো এক্সেলৰ এটা পইণ্ট হয় তো ইয়াত আছে এটো দেন the next to আছে কেনেকে ওকে তো নেক্সট তো হয় এইটো তো ইয়াৰ ভিতৰত ইটো পইণ্ট আছে তো সেই পইণ্ট কিটা উলিয়াব লাগিব দেন নতুনডাল এনেকৈ ভৰাই দিব লাগিব তো এইটো পইণ্ট উলিয়াবৰ কাৰণে বস্তুটো সাকে লুজ কৰিব লাগিব তো লুজ কৰি দিলো ওকে তো এইফালে আছে বস্তুটো তো এইফালৰ পৰা উলিয়াই দিব লাগিব ইয়াৰ পৰা এইটো উলিয়াই লম ফাৰ্ষ্টে তো বস্তুটো বেসিক্যালি এক সেকেন্ড তললে আনি দিও তো এইটো যেন ফুটা দেখিছা যে পাৰ্টটোত এক সেকেন্ড ওকে তো এইটো যেন পাৰ্ট আছে ইয়াত কেনেকৈ দেখাও এইটো যেন ফুটা আছে তাত এইটো সেই ফুটাটোত সোমাই থাকে এইটো তো এক্সেলৰ যোনটো আৰু এটা জইন্ট থাকে দেন নেক্সট জইন্টটো হোপফুলি ওলাই যাব লাগে তো ইয়াৰ জইন্টটো ইয়াত সোমাই আছে as you have seen already তো এইটো উলিয়াই দিও দেন ইফালটো ডাইৰেক্ট সোমাই দিব লাগিব so wait a minute তো এয়া তো বস্তুটো ওলাই গল তো একো নাই বেসিক্যালি ইয়াত সোমাই জাস্ট এটি ইয়াত সোমাই থাকে গোলটোত ফোকাস কৰি দিও তো এই গোলটোত সোমাই থাকে তো এই গোলটো পৰা বাস উলিয়াব লাগে দেন তাৰ নেক্সট তাৰ পাছত যোনটো কাম হ'ব এইটো লুজ কৰিব লাগিব তো এইটো টাৰ্ডালটো খোলা হৈ গ'ল তো টানি উলিয়াইলে হৈ যায় তো ফচিটো আছে চাই কবাত তো এইটো উলিয়াই দিও সো দ্য নেক্সট থিং ইজ এই যোনটো কভাৰখন ইয়াত লাগি থাকে এনেকৈ তো ইয়াত লাগি থকা কভাৰখন
চেলেনকেইটা খুলি ল'বা দেন এজ তোমাৰ ন'টিছ কি আমাৰ যোনে এক্সেল কেবল লাগি থাকে এক্সেল কেবলডাল এইফালে তোমালোকে দেখিছা চাগে তাত সোমাই থাকে তো তাত ফচি থকা বা উলিয়াবলৈ কাৰণে তোমাৰ ফাৰ্ডাৰ ন'টিছ কি এই যোনকেইটা অলপ বস্তু আছে ফ্লেছটো জ্বলালোঁ এক ছেকেণ্ড তো বেচিকেলি তো ইয়াত যোনটো এক ছেকেণ্ড তো ইয়াত যোনকেইটা মোৰ মতে মানে তো এইকেইটা যোনটো লাগি আছে যে এই পাৰ্টটো এই যোনটো উঠি আছে অলপ এইটো উঠাই দিলে তো বস্তুটো অলপ টানি কিনে এইটো উলিয়াই দিব লাগিব কাৰণ দেখাই আছোঁ মই তো উলিয়াই দিওঁ তো এইফালৰ পৰা কিবা এইটো ওলাই আহিলে দেখিলা তলত পৰি গ'ল ক'ত পৰিলে এইটো ওলাই যাব এনেও তলতে পৰিবগৈ তো বেচিকেলি এতিয়া চোৱা এইটো বস্তুটো ক'ত গ'ল ছেকেণ্ড এইটো তো এতিয়া বস্তুটো হ'লকৈ ওলাই গ'ল দেন এইটো এইফালৰ পৰা ধুনীয়াকৈ শ্লাইড কৰি কিনে আমাৰ যোনটো কেবল হয় সেইডাল ওলাই যাব দেন বেচিকেলি এইটো বস্তুটো ফুটাটো কৰি কিনে শ্লাইড কৰি কিনে উলিয়াই দিম মই দেখাই দিম একচুৱেলি আমাৰ যোনটো ষ্টকত আছে তাত আছে মানে এইটো বস্তু তো ওলোৱাৰ বেষ্ট টেকনিক কৰি দিম মই এনেকৈ প্লাষ্টাৰ স্ক্ৰু ড্ৰাইভাৰ এটা ল'বা স্ক্ৰু ড্ৰাইভাৰটো দি জাষ্ট এনেকৈ সোমাই টান মাৰি দিবা তো ওলাই চ' ডেটছ দ্য টেকনিক এতিয়া বৰ্তমান মই এইটো চেঞ্জ কৰি লওঁ দেন তোমালোকক দেখাই দিওঁ একচুৱেলি তাত সোমাই কি চ' আমাৰ এক্সেল কেবল ওলাই আহিলে তো পুৰা ডেমেজ হ'লে এজ ইউ কেন চি পুৰা এইখিনি কেবল চেবল ছিঙি গ'ল তো বেচিকেলি আমাৰ বস্তু সোমাই আছিলে তো এই বস্তুটো সোমাই আছিলে এইটো তো যোনটো ইয়াত অলপ ডাৰ্ক বস্তু এটা দেখাওঁ অ'কে চ' এইটো তাৰ যোনটো মাজৰ যোনটো ভাগটো দেখিছে এই ভাগটো জাষ্ট খাপত সোমাই এনেকৈ উঠাই দিছিলে মানে বস্তুটো এনেকৈ সোমাই এনেকৈ উঠি আছিলে সেইটো কাৰণে লাগি ধৰিছিলে তো এইটো বস্তু এটা সোমাব লাগে চ' এতিয়া নতুন ভৰাই দিওঁ চ' সেইডাল আমাৰ এক্সেলাৰ কেবল তো এই ফুটাটো সোমালে তো ফুটাটোত সোমাই দিলোঁ দেন ছেকেণ্ড তো বস্তুটো ইয়াত সোমালোঁ দেন এইফালে সোমাই শ্লাইড কৰি দিব লাগে তো এতিয়া দুখনতে কৰাৰ কাৰণে এনেকৈ সোমাই এনেকৈ উঠাই দিলে পটককৈ হৈ গ'ল তো এখনতে দিগদাৰ হৈ আছিলে তো এতিয়া আমাৰ যোনটো এতিয়া এক্সেলৰ পইণ্টটো আছিলে এইটো গৈ কিনে ইয়াত যোনটো এইটো ফুটা আছে তাত সোমাই দিব লাগিব তো এইটো সোমাই কিনে ইয়াৰ কাম শেষ ডাইৰেক্ট তাৰপিছত ওপৰলৈ যাব লাগিব অ'কে তো তাৰ কাম হৈ গ'ল বস্তুটো এইটো সোমাই আছে তো এইটো তাত জেগাত সোমাই গ'ল দেন এতিয়া হৈ গ'ল বাহিৰত অলপ টানি দিলোঁ টানি পিনে এইটো ভৰাব লাগিব আমাৰ ক'ত গ'ল বস্তুটো হেৰাই থাকিলে নেকি হয় এইটো ইয়াত ভৰাব লাগিব চ' সেইটো যেনেকৈ উলিয়াইছিলোঁ তেনেকৈ সোমাই দিবা চ' ৱেইট লগাই ল'ম মই চ' দ্য নেক্সট আপডেট ইজ এইটো লগাবলৈ হ'লে এক্সেলাৰ কেবলডাল উলিয়াই ল'বা এক্সেলাৰডাল উলিয়াই ল'বা তেতিয়া সুবিধা হ'ব লগাবৰ কাৰণে চ' মই সেইটো কৰিলোঁ দেন চাওঁ এতিয়া লগাব পৰা নাই অলপ কষ্ট হৈছে ইমান কষ্ট নাই আমাৰ বাট জানিছোঁ আৰু কি কৰিব লাগিব একচুৱেলি তো এইটো খুলি ল'লে তো লগাবলৈ ভাল হয় অ'কে চ' মমেণ্ট অফ ট্ৰুথ দেখিও বেয়া লাগিছে খালি পাৰফেক্ট দেখিও কেলৈ বেয়া লাগিছে আচলতে ছুটি হৈ গ'ল এইটো সেইকাৰণে এনেকৈ কৰি থৈ দিছোঁ তো কিবা এটা যোগাৰ চাওঁ কৰিব পাৰোঁ নোৱাৰোঁ বাট বুজিলে চ' থেংক ইউ ফৰ ৱাচিং দিছ স্মল ইনষ্ট্ৰাকশ্যন ভিডিঅ' যদি ইমান মোৰ ইনষ্ট্ৰাকশ্যন ৱাইজটো অকলে দিগদাৰ হৈ যায় কোনোবাই ধৰি দিয়াটো ভাল হ'ল চ' কাৰোবাৰ যদি সুবিধা হৈছে দেন thank you and I'll see you in the next one peace ভাই এনেকুৱা কোমল লাগিছে মানে ক'ব নোৱাৰিছোঁ মানে মই বেষ্ট মেইনটেনেঞ্চ এইটোৱে মেইনটেনেঞ্চ বুলি কয় আচলতে
ফাৰ্ষ্ট চেঞ্জ হৈছে এক্সেল কেবলবোৰ আৰু কোৱাই বাটাৰী স্মুথ লাগিছে ন মানে এক্সেল দিছে নাই গমেই পোৱা নাই ৱৰ্থ ইট